যদি মোৰ ল'ৰা হ'লহেঁতেন মই কিন্তু কেতিয়াও এনেকৈ চাই নাথাকোঁ দেই, মই জেগাতে এক থাপৰ দি দিলোঁহেঁতেন। আপুনিও তেনেকৈ কয় নেকি যেতিয়া আপোনাৰ সন্তানে ৰাজহুৱা স্থানত দুষ্টামি কৰে? নমস্কাৰ, মই তুলুমণি বৰগোহাঁই, মই এগৰাকী য়োগা টিচাৰ আৰু NLP কোচ। আৰু আজি আমি কথা পাতিম, সন্তানে যেতিয়া ৰাজহুৱা স্থানত দুষ্টামি কৰে তেতিয়া আচলতে আমি কি কৰিব লাগে? আমি তৎকালে তেওঁলোকৰ ওপৰত একশ্যন ল'ব লাগে নে আমি শান্ত হৈ থকাটো দৰকাৰ বুলি ভাবে? যিয়ে নহওক, এই বিষয়ে আপোনালোকে নিজৰ মতামত নিশ্চয় আগবঢ়াব আৰু মই মোৰ অভিজ্ঞতাৰ বিষয়ে আপোনালোকক বৰ্ণনা কৰোঁ। যদি আপোনালোকে ভাবে যে এয়া আপোনালোকৰ চিন্তাটো, আপোনালোকৰ মানসিকতা পৰিৱৰ্তন কৰাৰ দৰকাৰ আছে, তেনেহ'লে নিশ্চয় কৰিব পাৰে। আৰু সাধাৰণতে দেখা যায় যে আমাৰ সন্তানসকল, বিশেষকৈ সৰু হৈ থাকোঁতে, যেতিয়া আমি সিহঁতক ফুৰাবলৈ লৈ যাওঁ, সিহঁত ইমান বেছি ফূৰ্তি পায় আৰু সিহঁতে ক'ব নোৱাৰাকৈয়ে কেতিয়াবা দুষ্টামি কৰে। কেতিয়াবা ধৰক সিহঁতৰ দুষ্টামিয়ে সীমা চেৰাইও যায়, মোৰ সন্তানেও কৰে। আৰু সেই সময়ত আপুনি নিজে কেনেকুৱা আচৰণ কৰে অনুগ্ৰহ কৰি মন্তব্য দিব আৰু মই কেনেকুৱা আচৰণ কৰোঁ এই বিষয়ে আপোনালোকক জনাম। সাধাৰণতে যেতিয়া মই লৈ যাওঁ মোৰ সন্তানক কোনোবা বিয়া খাবলৈ, কোনোবা এটা প্ৰগ্ৰামত লৈ যাওঁ, যেতিয়া সি বহুত বেছি উৎপাত কৰে, মই খুব নীৰৱে চাই থাকোঁ প্ৰথমে, আৰু যদি আৰু খুব লাহেকৈ তাৰ ওচৰলৈ গৈ মই কাণে কাণে কওঁ যে দেহা, তোমাৰ কিন্তু উৎপাতটো বেছি হৈছে আৰু মই তোমাক মানুহৰ আগত লাজ দিব নিবিচাৰোঁ, কাৰণে মই তোমাক একো গালি নাপাৰোঁ, কিন্তু অনুগ্ৰহ কৰি তুমি কণ্ট্ৰল কৰা নিজকে। আৰু মই কোনোদিন কেতিয়াও মোৰ সন্তানক পাব্লিক প্লেচত বেয়া ব্যৱহাৰ কৰা নাই, মানুহৰ আগত তেওঁলোকৰ সন্মান নষ্ট কৰা নাই। আৰু তাৰ কাৰণে বহুতেই কিন্তু মোক বেয়া মাক বুলি কৈছে, আৰু মোৰ সেই বেয়া মাকৰ যিটো বিশেষণ, সেইটো মই আন্তৰিকতাই গ্ৰহণ কৰিছোঁ। আৰু মই ভাবোঁ, আৰু মোৰ এই প্ৰক্ৰিয়াটো মই নিজে পাৰ্চনেলি শুদ্ধ বুলি বিবেচনা কৰোঁ যে আমি আমাৰ সন্তানক ৰাজহুৱা স্থানত কেতিয়াও অপদস্থ কৰিব নালাগে। তেওঁলোকে যিয়ে ভুল নকৰক কিয়, আমি ঘৰলৈ মাতি আনি তেওঁলোকক বুজাব লাগে কোনটো ভাল বা কোনটো বেয়া। মই মোৰ সন্তানৰ ক্ষেত্ৰত তেনেদৰেই কৰোঁ, আৰু আপোনালোকে কি কৰে মোক জনাবচোন। ধন্যবাদ।